হয় আজি অহকাস্তলি আৰু আজি এটা বিশেষ হিন্দু ধৰ্মাৱলম্বী লোকৰ বাবে বিশেষ দিন এই দিনটোত আচলতে গংগা যমুনা আৰু ব্ৰহ্মপুত্ৰ ত্ৰিবেণী সংগমত মিলিত হয় গতিকে গংগাৰ পানীও ব্ৰহ্মপুত্ৰত মিলিত হয় গতিকে অন্যান্য তীৰ্থ পীঠত ভ্ৰমণৰ লেখীয়া অন্য স্থানত স্নানৰ লেখীয়া ব্ৰহ্মপুত্ৰত আজি স্নান কৰিলেও একেই পুণ্য হয় সেই ধাৰণাৰে আজি উত্তৰ গুৱাহাটী অশ্বকান্ত দেৱালয়ত পুৱাৰে পৰা এনেদৰে অগণন ভক্তৰ ভিৰ দেখা গৈছে আৰু তেওঁলোকে আচলতে পিতৃপুৰুষৰ অস্থিদান পিণ্ডদান কৰি আজি পুণ্যাৰ্জন কৰিব আৰু আজি যিহেতু ত্ৰিবেণী সংগম হয় গতিকে ইয়াত অস্থি অস্থি নিক্ষেপ পিণ্ডদান কৰিলে গতিকে একেই পুণ্য হয় সেই ধৰণেৰে আজি উত্তৰ গুৱাহাটী অশ্বকান্ত দেৱালয়ৰ বিষ্ণুপদত আজি গয়াকুণ্ড যিবুলি কোৱা হয় যিটো গয়াকুণ্ডত আজি অস্থি নিক্ষেপ কৰিবৰ কাৰণে এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আজি উপস্থিত হৈছে আৰু আজি দিনটো বিশ্বাস কৰা হয় যে আজি দিনটোত যদি অস্থি নিক্ষেপ কৰা হয় ব্ৰহ্মপুত্ৰত বা পিণ্ডদান কৰা হয় গতিকে পুণ্য হয় সেই ধৰণেৰে ইয়াত আচলতে বিভিন্ন প্ৰান্তৰ পৰা এনেদৰে ভক্ত দৰ্শনাৰ্থী আহি উপস্থিত হৈছে আৰু ব্ৰহ্মপুত্ৰৰ পাৰত যি বিষ্ণুকুণ্ড বুলি কোৱা হয় গয়াকুণ্ড এই গয়াকুণ্ডত স্নান কৰিবৰ কাৰণে আৰু পিতৃপুৰুষৰ অস্থি নিক্ষেপ কৰিবৰ কাৰণে উপস্থিত হৈছে বিভিন্ন প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থী আৰু পৰে পৰা এনেদৰে দেখা গৈছে উত্তৰ গুৱাহাটী অশ্বকান্ত দেৱালৰ যি গয়াকুণ্ডত এনেদৰে লোকে লুকায়ন হৈ পৰিছে আৰু আজি এই বিশেষ দিনটো এটা পুণ্য দিন হিচাপে গণ্য কৰা হয় আৰু অশ্বকান্ত দেৱালয়ৰ পুৰোহিতৰ সৈতে আমি পোনে পোনে কথা পাতিম আজি দিনটো এটা মংগল দিন আৰু কি ক'ব আজি অস্থি নিক্ষেপৰ দিন অশ্বক্ৰান্তং সমাদৃত্য নাহি ব্ৰহ্মাণ্ডৰ ওচৰে অশ্বক্ৰান্তে ৰথক্ৰান্তে বিষ্ণুক্ৰান্তে বসুন্ধৰে মৃত্তিকে হৰমে পাপং জন মায়া দুষ্কৃতং কৃতং উদ্ধৃতাহি বৰাহেন কৃষ্ণেন শতবাহন আৰোগ্য মম গতানি সৰ্ব পাপং প্ৰমোচত বুলি কৈ ইয়াৰ অশ্বতীৰ্থৰ মাটি গাত ঘূৰি স্নান কৰিব লাগে বহাগ মাহৰ 15 বছৰ নক্ষত্ৰৰ অশোক অষ্টমী তিথি হয় শুক্ল অষ্টমী পক্ষত গংগাৰ এধাৰে সোঁত এই পদগয়া বিষ্ণুৰ পদ য'ত বিৰাজমান ভগবান বিষ্ণুৰ শ্ৰীকৃষ্ণৰ ভৰিৰ সৈতে বিৰাজমান হৈছে এই পদগা স্পৰ্শ কৰে সেইকাৰণে ইয়াতে আজি ব্ৰহ্মপুত্ৰ লোহিতৰ পানী পবিত্ৰ হৈ পৰে এটা দিনেই মাত্ৰ লোহিতৰ পানী পবিত্ৰ হৈ পৰে সেই দিনটোতে বহাগ মাহৰ শুক্ল বস্তুৰ 15 বছৰ নক্ষত্ৰ অষ্টমী তিথিত আজি সেইকাৰণে এই অষ্টমী তিথিত গংগাৰ এধাৰী সোঁত অহাৰ কাৰণে ইয়াতে গোটেই হাজাৰ হাজাৰ মানুহে বিভিন্ন প্ৰান্তৰ পৰা অস্থিক্ষেপণ পিণ্ডদান শ্ৰাদ্ধ তৰ্পণ আদি কৰিবলৈ আহে ঠিক তেনেকৈ আমি আজি ৰাতিপুৱা 5 বজাৰ পৰা যিহেতু যোৱাকালি গধূলিৰ পৰাই অষ্টমী তিথি মিলিছে আজি 4:30 বজালৈকে ৰাতিপুৱা 5টা বজাৰ পৰা যাত্ৰীসকলৰ ভিৰ দেখা গৈছে বিভিন্ন হাজাৰ হাজাৰ যাত্ৰীক ইয়াতে আমি অস্থিক্ষেপণ পিণ্ডদান শ্ৰাদ্ধ তৰ্পণ কৰি আমি ব্যস্ত হৈ আছো ধন্যবাদ আচলতে ভাৰতবৰ্ষৰ 52খন পুণ্যতীৰ্থৰ ভিতৰত অশ্বকান্ত দেৱালয় আৰু ইয়াৰ গয়াকুণ্ডৰ মাহাত্য সৰ্বজন বিদিত আৰু পোনে পোনে আমি দেখুৱাই আছো এয়া অস্থি নিক্ষেপ আৰু পিণ্ডদান চলি আছে অশ্বকান্তৰ গয়াকুণ্ডত আৰু আজি এনেদৰে এটা বিশেষ দিনত আজি সকলো মিলিত হৈছে ইয়াতে আৰু কি ক'ব আজিৰ দিনটো এটা বিশেষ মাহাত্য দিন আৰু এই দিনটোতে যদি যিবিলাক ইয়াত স্নান দান পুণ্যদান কৰ্ম কৰে তেখেতসকলৰ কি হয় আত্মাবিলাকে মুক্তি পায় আৰু স্বৰ্গ অধিগমন কৰে আৰু ইয়াত আমাৰ যিখন মানে মানে পুৰাণ আছে তান্ত্ৰিক পুৰাণ অশ্বকান্ত সৰ্বতীৰ্থানাং বুলি লিখা আছে অশ্বকান্ত মানে ভাৰতবৰ্ষৰ সৰ্বতীৰ্থস্বৰূপত আহিব গতিকে এইখিনিত যিবিলাকে স্থান দান পিণ্ড অস্থিদান কৰি অস্থিদান কৰিলে তেখেতসকলৰ আত্মাত্মাবিলাক মুক্তি পায় এইখিনি ইয়াৰ পৰা পিতৃপুৰুষৰ পিণ্ডদান অস্থি নিক্ষেপৰ কাৰণে ইয়াতে যি বৈদিক পৰম্পৰাৰ মতে যিধৰণৰ কাৰুকাৰ্য হয় যিধৰণৰ মংগলাচন কাম কাজবিলাক হয় সেয়া হৈ আছে আৰু পোনে পোনে দেখুৱাইছোঁ উত্তৰ গুৱাহাটী অশ্বকান্ত দেৱালয়ৰ পৰা আৰু এনেদৰে স্নান কৰা দেখা গৈছে ব্ৰহ্মপুত্ৰত আৰু আজি ব্ৰহ্মপুত্ৰ সঁচাকৈ পবিত্ৰ আৰু ব্ৰহ্মপুত্ৰত ত্ৰিবেণী সংগম হয় গতিকে ত্ৰিবেণী সংগম হ'লে গংগাৰ পানী গংগা যমুনাৰ পানী ইয়াতে আহি মিলিত হয় গতিকে আচলতে আজিৰ এই দিনটো পবিত্ৰ দিন বুলি গণ্য কৰে আৰু এনেদৰে অশ্বকান্ত দেৱালয় গয়াকুণ্ডত পিণ্ডদানৰ কাৰণে পিতৃপুৰুষৰ পিণ্ডদানৰ কাৰণে অস্থি নিক্ষেপৰ কাৰণে এনেদৰে লোকাৰণ্য পৰিৱেশ দেখা গৈছে আৰু আজি যিফালে চোৱা যায় সেইফালে এনেদৰে লোকে লোকাৰণ্য হৈ পৰিছে আৰু প্ৰত্যেকেই আজিৰ এই বিশেষ দিনটোত এইদৰে পিতৃপুৰুষক শ্ৰদ্ধা নিবেদন কৰিছে।